ও বাবু, দুখ পাইছো। আৰু এটা দুখৰ খবৰ, মই আকৌ ঔষধ খাই পৰিলো। আপোনাৰ ভৰি ভাঙিছিল নেকি? নাই ভাঙা নহয়, আপোনাৰ ভৰি ভাঙিলে নেক্সট আপুনি আকৌ দিব দিয়ক। নাই সেনেকুৱা নহয় বাৰু, ভগৱানে নকৰক। সেইটোৱে, সেইবিলাক নহওক বাৰু। আমাৰ দিয়ে মানে চাহ বনাই বহুত বেছি বেয়া পায়। সি লাগে আপোনাক মেগীয়ে বনাই দিব, কিন্তু চাহ বনাই বেয়া পায়। কিন্তু আজি স্পেচিয়েলি মোৰ কাৰণে ৰাতিপুৱা ৰঙা চাহকাপ, মই কৈছে যে তোমাৰ ৰাতি চাহকাপ খাম, তো ৰঙা চাহ বনাই আনিছে মোৰ কাৰণে। আৰু এয়া বিস্কুটৰ ডিব্বাটো দিছে, দেখি কিনে লাজো পাইছে কেমেৰাটো। হা, মা খাবি নেকি বুলি সুধিছেনে মোক? অঁ, মাক কিয় সোধা নাই? আপোনাক ভাল পায়, আপুনি সৰুৰ পৰা ইমান জুতি লগাই লগাই খোৱালে, এতিয়া আৰু আপোনাক কত চাহ বনাই খোৱাব? মা ইমান মৰমত কয় বাবা এইটো কৰা সেইটো কৰা, কত লৰাই শুনিব? মই যিটো চিঅৰ দিম, ধমকি দিম, চাহ আহি ৰেডি হৈ যাব, তো আপুনি আজিৰ পৰা ধমকি দিব, গম পাইছেনে? মা, মোৰ যে ভৰিত দুখ পাইছো, আপোনাৰ মনটো বেয়া লাগিছেনে? বিষটো কমাই ভাল লাগিছে। আপুনি মানে কিয় হল মোৰ বস্তুটো? আপুনি কাক ব্লেমটো দিব? বিছনাখনক ব্লেমটো দিব দিবনে মোক ব্লেমটো দিব? মোৰো দোষ আছে। কি যি পটাপট খোজ কাঢ়িব বাপৰে, যি পটাপট বনাব, মই বহুত ষ্ট্ৰং হয়, এনে সৰু সুৰা খুন্দা খালে মই মানে সেয়ে নকৰোঁ মানে। কিন্তু দেখি হ'ব আৰু, এতিয়া ডাঙৰকৈ খাইছোঁ অকণমান ভৰিৰ পেইনকিলাৰ 20 ঘণ্টামান কাম দিলে পেইনকিলাৰৰ এতিয়া এফেক্টটো গ'ল। এতিয়া লাহে লাহে পেইনটো আকৌ আৰম্ভ হৈ আছে, ভগৱানে জানে আৰু কি হয় ভৰিখন। আৰু কালি বহুতেই কৈছে আৰু সোনকালে ভাল হৈ যোৱা বা বেয়া লাগিছে, তো যিসকলে মোক কমেণ্ট কৰিছে বা যিসকলে ভিডিঅ'টো চাই কিনে মোক ভগৱানৰ ওচৰত প্ৰে কৰিম বুলিও বহুতে কৈছে, একদম দিলছে, বহুত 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 থেংকছ। মই ইমান মৰম কৰা হাজবেণ্ড ক'ত পাম? চাওঁ, চাওকচোন গাটো ধুই আহিছিলহে, একদম ঘামি জামি, ইমান ঘামিছা, চাওঁ চুলিবিলাক। অ' বাবু, দুখ পাইছোঁ। হেৰিটোৰ ওপৰত কাপোৰ এখন ৰেপ মাৰি লৈছোঁ যে এনেকৈ ধূলি বালি নপৰে আৰু, কাৰণ ক্ৰেপ বেণ্ডেজটোতো মাৰি থাকিব নোৱাৰোঁ এনিটাইম, আৰু ক'ৰবাত গ'লে চেণ্ডেল পিন্ধিলে ক্ৰেপ বেণ্ডেজটো মাৰিব নোৱাৰোঁ। সেইটো কাৰণে ডক্টৰে যিটো বেণ্ডেজ কৰি দিছিল তাৰ ওপৰত এখন কাপোৰ মাৰা দিছোঁ যেন ধূলি পৰিলে কাপোৰত পৰে। নাখাওঁ, মেডিচিন আছে নেকি? ৰদত আমি পালোঁ হকী ষ্টেডিয়াম, হাৰদি আৰু মই গৈ আছোঁ, কাৰণ আমাৰ লগৰ যে প্ৰণৱ, তাৰ অপাৰেশ্যন হৈছে যোৱাকালি। দি বাৰু আছিলে অপাৰেশ্যন সময়ত লৈ গৈছে, তাক লৈ গৈছে, সি কালি আছিলে, কিন্তু মই এবাৰো যাব পৰা নাই যিহেতু সি আমাৰ ইমান ভাল লগৰ আৰু এনিটাইম আমাৰ লগত থাকে বা আমি তাৰ লগত থাকোঁ। তো সেইটো কাৰণে মোৰো এটা কৰ্তব্য এবাৰ আহি তাক মাতটো দিয়াটো বা মোৰ দায়িত্ব এইটো। তাৰ কি হৈছিল মই কওঁ, একদম পুৰা পেট বিষাই থাকে, পেট বিষাই থাকে, ৰাতি 2-3 বজাত বেছি পেটৰ বিষ উঠে, তাৰপিছত গল্ড ব্লাডাৰ ষ্টোন ধৰাত পৰিলে। তো এতিয়া ষ্টোনটো অপাৰেশ্যন কৰিলে, ক্ৰিটিকেল কেয়াৰতে আছে, আমাৰে ফেমিলি ডক্টৰ এজনে কৰিলে, আমাৰ ভিন্দ এজনে। তাৰপিছত এতিয়া মানে আণ্টিও আমাৰ লগত হস্পিটেল যাব, প্ৰণৱৰ মাক, আমি আণ্টিক লৈ যাম এতিয়া হস্পিটেলত। আৰু মোৰ ভৰি বিষাই আছে হয়, আৰু পেইন কিলাৰৰ মোৰ হেৰিটোও গৈছে, এফেক্টটোও গৈছে, এতিয়া ভৰি বিষাই আছে, হ'লেও মানে মানে এবাৰ চালে ভাল লাগিব আৰু। তাক আণ্টিৰ কাৰণে ৰখি আছোঁ, এইটো প্ৰণৱহঁতৰ ঘৰ, আণ্টিৰ কাৰণে ৰখি আছোঁ। আৰু ইয়াতে এটা ধুনীয়া ফুল দেখিছোঁ, বনৰীয়া ফুল চাগে, বাট কালাৰটো চোৱা নাই, ইমান ধুনীয়া। ইমান ডাঙৰ ঔষধবিলাক ন, সৰু সৰু হ'ব লাগে পিলকেইটা। আণ্টিহঁতক নামিব দিলোঁ, আমি আমি এতিয়া নামো হস্পিটেল। আৰু আমাৰ ইয়াত প্ৰণৱ ল'ৰাটো মুখটো শুকাই গৈছে, এতিয়া বিষ কমিছেনে? ভাল হৈ যাবি, আজিতো ৰিলিজ দিব। এতিয়া তাত কিবা কিবি খাব দিছে আৰু, বইল বস্তু খাব লাগিব এসপ্তাহমান, এতিয়া ঘৰত যায় কিবা এটা তাত আনি দিব।
আহিলো খবর লই আর এটা মোর খাওয়া টাইম হয়েছে, ব্রেকফাস্টর টাইম, কারণ ঔষধটা খাওয়ার 15-20 মিনিট পিছতে খাব লাগে, মোর 45 মিনিট মান হল। তো আহি পালো হসপিটালেরপরা আর আহি পাই কিবা অকান খাই কিনে চাটো লইছো। কে খুলিছে? কেন নুখুলিবে? এটা বিয়ার সিন, মোর মা দেউতা দিছে তোমার। দেখা না ডাকি গেছে গরমত, পিছত পিন্ধিম আর অল্পমান ঠান্ডা পড়ো। আজি ভরি ভঙ্গার নেক্সট ডে, বিছনাত বহি ঘরত সোমাই থাকাটো বহুত বেছি কষ্টকর, তাতকে দিনটো কষ্ট কৰি যিমান ভাগৰ লাগে বুলি কওঁ সেইটোৱে ফুৰ্তি লাগে। বিছনাত এনেকে আপোনাক যদি এনেকে বিনা মোবাইলটো চুই কিনে আপুনি বহি থাকে বিছনাত একদম বেয়া লাগে, একদম বোৰ লাগে। এতিয়া সময় হল 3টা। তো গাইজ, আর একটা দুঃখের খবর, আকু ওষুধ খাই পড়লো, মানে ভাত পানি খাই পড়ছিল, আকু মানে বাথরুমত গলো, কিভাবে ভরিখন পাতো না পাতো বাথরুমত গলো, কই নহয় যতে দুঃখ পাই তাতে আকু দুঃখ পাই বলে মোর আজি সেইটাই হল ভরিখন দিয়ে খঙে উঠিছে। দেখাই দিয়াছো খুলি যে গল, লৈ যাব আমাৰ দিয়ে, মোৰ মৰম কৰে ন, কিয় পেলাই দিলা সেইটো, সেইটো সোমাই থোৱা, ডক্টৰে আকৌ বেলেগ লগাই দিব ন। ডক্টৰক মেৰে খোৱালৈ এনেকৈ কাপোৰটোৱে বান্ধি লওঁ, তাৰপিছত ডক্টৰে আকৌ দিব আৰু বেণ্ডেজ কৰি দি খং উঠিছে, কালি ইমান পইচা খৰচ কৰি আহিলে আজি আৰু পইচা খৰচ ন, কাম নাই আৰু পইচা গছত আছে না, কি পইচা গছত লাগি আছে যে সেইকাৰণে দি থৈ আহো ডক্টৰক। কি কৈছা কি কৈছা? এইবাৰ যদি আৰু হয় নহয় এইবাৰ তোমাক একদম হস্পিটেলত থৈ আহিম, তাতে থাকিব একদম ঘৰত আহিব নালাগে। হস্পিটেলত আকৌ কিয় থাকি থাকিব লাগিব? ও বিষাইছে বাবু, ইমান দূরকে নিদিবা, এই দেখিছে না কলা পড়ি আছে ভরিখন, ভরিখন মরা, চাও চাও হাতখন নিয়ে আছে না, হাতখন নিয়ে দেখিছে না, এইবিলাক গোটেই মরাতে জুটি আছে বিষতে, ওলা বলা সোনকালে যাবলা।